নলবাৰীৰ হাৰঠি নার্সিং হোমত উত্তপ্ত পৰিস্থিতি এগৰাকী ছাত্ৰীৰ মৃত্যুক লৈ উত্তেজনা মৃতদেহ লৈ নার্সিং হোমৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত চিকিৎসালয়খনত ভুল চিকিৎসাৰ বাবে ছাত্ৰীগৰাকীৰ মৃত্যুৰ অভিযোগ হাৰঠি নার্সিং হোমত হাতৰ অস্ত্রোপচাৰ হৈছিল ছাত্ৰীগৰাকীৰ অস্ত্রোপচাৰৰ পিছতে সংজ্ঞাহীন হৈ পৰিছিল ছাত্ৰীগৰাকী দুবাৰকৈ এনাস্থেছিয়া দিয়াৰ অভিযোগ পৰিয়ালৰ এনাস্থেছিয়াৰ পাৰ্শ্বক্ৰিয়াত ছাত্ৰীগৰাকীৰ মৃত্যু হোৱাৰ অভিযোগ তুলিছে পৰিয়ালে ইফালে ভুল চিকিৎসাৰ অভিযোগ অস্বীকাৰ কৰিছে হাস্পতাল কৰ্তৃপক্ষই ছোৱালীজনী নিউক্লিয়াছ একাডেমিত পঢ়ে নলবাৰী ডিষ্ট্ৰিক্টত তাই মানে আণ্ডাৰাৰ্মছত কিবা এটা ওলাইছিলে সেইটো অপাৰেশ্যন কৰিব আহিছিলে 17 তাৰিখে দুপৰীয়া 12টা বজাত অপাৰেশ্যন কৰাইছে 5টা বজাত অপাৰেশ্যন শেষ কৰিছে সাধাৰণ এটা অপাৰেশ্যনত 5 ঘণ্টা সময় নালাগে তাৰপিছত যেতিয়াৰ পৰা অপাৰেশ্যন হৈছে মাক দেউতাকে একবাৰো কথা পাতিব পৰা নাই বেহুজ হৈ আছে তাৰে পিছত ডক্টৰে ক'লে ছোৱালীজনী ক্ৰিটিকেল আমি ICU-ত ভৰ্তি কৰোঁ তাৰপিছত ক'লে ভেণ্টিলেশ্যনত ভৰ্তি কৰোঁ মাক দেউতাকেতো নিজৰ ল'ৰা ছোৱালী একমাত্ৰ কন্যা সন্তান কেতিয়াও সহ্য কৰিব নোৱাৰে গতিকে মাক দেউতাকে কি কৰিছে GNRC দিছপুৰত নিছে GNRC দিছপুৰত ডক্টৰে দীঘলা কৰিছে 95% ব্ৰেইন ডেড আমি আৰু